জনাইছোঁ যে বিভিন্ন সময়ত যিবোৰ প্ৰশিক্ষণপ্ৰাপ্ত নহয় বা তেওঁলোকে উপযুক্ত নহয় তেনেকুৱা চালকেও কেতিয়াবা জাহাজ বা ভূতভূতিবোৰ চলোৱাৰ কাৰণে দুৰ্ঘটনাৰ সন্মুখীন হ'ব লগা হয়। তাৰ কাৰণে আমাৰ যি 1917 চনৰ আই ভি এক্ট আছে তাৰ আধাৰত চাৰ্টিফিকেটবোৰ দিয়া হয়। তো সেই চাৰ্টিফিকেটো দেখা গৈছে যে ভাৰতৰ প্ৰত্যেকখন ৰাজ্যৰে কেণ্ডিডেট বা ছাত্ৰ এই চাৰ্টিফিকেট লোৱাৰ কাৰণে আমাৰ গুৱাহাটীলৈ আহে।